Hi guys, welcome to our channel MNO Assam Tech. তো বন্ধুসকল আজি মই এই ভিডিওটো বনাইছোঁ হোৱাটছআপত ষ্টেটাছ ভিডিঅ' কেনেকৈ ডাউনলোড কৰিব পাৰি। আমাৰ লগৰ ফ্ৰেণ্ডসকলে হোৱাটছআপত ষ্টেটাছ লগাই থাকে। সেই ষ্টেটাছ হয়তো বা আমাৰ পছন্দ হৈ যায়, কিন্তু সেই ষ্টেটাছ ভিডিঅ'টো বা যিটোৱে হওক ফটোটো আমি ডাউনলোড কৰিব নোৱাৰি। তো বন্ধুসকল এই ভিডিঅ'টো মই সেইটো টপিকৰে ওপৰত বনাইছোঁ। তো আশা কৰোঁ আপোনাৰ ভাল লাগিব। তো গাইজ আহক স্টাৰ্ট কৰোঁ ভিডিঅ'টো। তো বন্ধুসকল পোনপ্ৰথমে আপোনাক হোৱাটছআপটো অ'পেন কৰি ল'ব লাগিব আৰু অ'পেন কৰাৰ পিছত চাওক ষ্টেটাছত যাব লাগিব। ষ্টেটাছত যাই পেলাই ধৰি লওক মোৰ এইটো ষ্টেটাছ ভিডিঅ' ডাউনলোড কৰিব লাগে। তো কেনেকৈ ডাউনলোড কৰিম? এই ভিডিঅ'টো ডাউনলোড কৰিবলৈ হ'লে পোনপ্ৰথমে আপোনাক ডাইৰেক্ট প্লে ষ্ট'ৰত যাব লাগিব আৰু প্লে ষ্ট'ৰ অ'পেন কৰি আপোনাক প্লে ষ্ট'ৰত চাৰ্চ কৰি দিব লাগিব WAMR। আপোনাৰ ইচ্ছা আপুনি যিটো লিখিব পাৰে, কেপিটেল লেটাৰো লিখিব পাৰে, স্মল লেটাৰো টাইপ কৰিব পাৰে। মই কেপিটেল লেটাৰে টাইপ কৰি দিছোঁ। চাওক পোনপ্ৰথমে বন্ধুসকল আপোনাক এই এপটো ইনষ্টল কৰি ল'ব লাগিব। বেছি নহয় MB 1 পৰা 1.5 MB হ'ব। আপোনাক এই এপ্লিকেশ্যনটো ইনষ্টল কৰিব লাগিব। আপুনি ডাইৰেক্ট প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব, নহয় মই ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ, তাৰ পৰাও ডাইৰেক্ট ডাউনলোড কৰিব পাৰে। তো বন্ধুসকল ইনষ্টল কৰাৰ পিছত আপোনাক ডাইৰেক্ট অন কৰি ল'ব লাগিব। লোৱাৰ পিছত আপুনি চাওক ডাউনলোডত যোৱাৰ পিছত এতিয়া ষ্টেটাছ যিমানবোৰ ষ্টেটাছ আপুনি চাব এটা আহি যাব। অহাৰ পিছত চাওক মই যে প্ৰথমতে এটা ষ্টেটাছ চাইছিলোঁ সেই ষ্টেটাছ ভিডিঅ' এটা আহি গৈছে। অহাৰ পিছত আপুনি ডাইৰেক্ট এই ডাউনলোড চিনত ক্লিক কৰি আপুনি ডাইৰেক্ট এই ভিডিঅ'টো আপোনাৰ মেমৰিত ডাউনলোড কৰিব পাৰিব। নহয়তো ইয়াৰ পৰা ডাইৰেক্ট শ্বেয়াৰ কৰিব পাৰিব, আপোনাৰ ষ্টেটাছত শ্বেয়াৰ কৰিব পাৰিব, য'তে নহয় ত'তে আপুনি শ্বেয়াৰ কৰিব পাৰিব। তো বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো বৰ ধুনীয়া লাগিছে। যদি ভাল লাগে তো এটা লাইক কৰি দিব, আৰু যদি আমাৰ চেনেলত নতুন আহিছে তো এটা লগত ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইবৰ লগত বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই নতুন নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনাৰ তাত ন'টিফিকেশ্যন গুচি যায়। তো বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে, এটা লাইক কৰি দিব। থেংক ইউ এণ্ড জয় আই অসম।